উত্তৰ পূবৰ দুৱাৰ মুখ স্বৰূপ শ্ৰীৰামপুৰৰ পৰা ধুবুৰীলৈকে যি ওৱান টুৱেণ্টি চেভেন ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মিত হৈ আছে সেই নিৰ্মিত যি পথছোৱা সেয়া পথছোৱা দীৰ্ঘদিনৰ পৰা দেখা গৈছে শ্ৰীৰামপুৰৰ পৰা যি পাগলা কুমাৰগঞ্জলৈকে প্ৰায় বিশ কিলোমিটাৰ পথ একেবাৰে কোনো ধৰণৰ অগ্ৰগতি হোৱা নাই বুলি আমি ক'ব লাগিব দুটা বছৰ পাৰ হৈ গ'ল কিন্তু আজিলৈকে বিশ শতাংশ কামো সম্পূৰ্ণ হোৱা নাই মই মোৰ সহযোগীক অনুৰোধ জনাইছো এই পথছোৱা দেখুৱাবলৈ ইয়াত চিমপ্লেক্স কোম্পানি এই পথ চার দায়িত্ব লাভ যি সিঁতে যাওয়াম গতি লেহেমিয়া গতির কারণে এই পরিস্থিতি বর্তমান রাষ্ট্রীয় ঘাইপথর দেখা গেছে ইয়া ডর ড সৃষ্টি হয়েছে যুক্ত কালবাট নির্মাণ করা হয়ে আছে এই যি ব্ৰিগেড থাকিব লাগে আসলে ফলক থাকি লাগে যানবাহন চলাচলের ক্ষেত্রে সেরা কিন্তু এটাও দেখা দেখা পা নাই তার তারপরে যে কালভার ধুম নির্মাণ হয়ে আসে কিন্তু যে হুম সাহায্য কিন্তু উন্মুক্ত হয়ে আছে ডর ডাঙ উন্মুক্ত হয়ে আছে যিকো সময়ত দুর্ঘটনা সংঘটিত হবেন কিন্তু ওয়ান টুয়েন্টি সেভেন বি রাষ্ট্রীয় ঘাইপথর যে দৃশ্য এই দৃশ্য আমি আপনার দেখাবলে যত্ন কিন্তু এীর্ঘদিনের পর এই কামচয়া বন্ধ বলে আমি কব পি কারণ বিগত তিন মাস পূর্বে

আগতে ইয়াৰ নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিলে আৰু দুহেজাৰ চৌব্বিছ চনৰ ভিতৰত ইয়াক সম্পূৰ্ণ কৰিব বুলি ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে ৰাইজক অৱগত কৰিছিলে কিন্তু আপোনালোকে দেখিবলৈ পাব যে এই শ্ৰীৰামপুৰৰ পৰা কুমাৰগঞ্জলৈকে প্ৰায় বিছ কিলোমিটাৰ ৰাস্তা বৰ্তমান অৱস্থাত একেবাৰে যাতায়তৰ অনুপযোগী হৈ উঠিছে ৰাস্তাত ডাঙৰ ডাঙৰ গাঁতৰ সৃষ্টি হৈছে তেওঁলোকে যিসমূহ কালভাৰ্টবিলাক নিৰ্মাণ মানে খান নিৰ্মাণ কৰি আছিল সেই কালবাৰ্ডসমূহত কোনো কোনো ধৰণৰ মানে সুৰক্ষাৰ সাংকেতিক চিহ্ন থাকিব লাগে সেইবিলাক একো দেখিবলৈ পোৱা নাযায় ৰাস্তাৰ মাজত ডাঙৰ ডাঙৰ গাঁত হৈ যাতায়তৰ বাবে একেবাৰে অনুপযোগী হৈ উঠিছে ইয়াত স্কুল কলেজৰ ল'ৰা ছোৱালীবিলাক মানে যাবলৈ নোৱাৰে এইটো ৰাস্তা দি এম্বুলেঞ্চ এখন যাবলৈ নোৱাৰে মানে গাড়ী ইমান ডাঙৰ ডাঙৰ গাঁত যে গাড়ী একদম চলাবই নোৱাৰি তাত সৰু গাড়ী বিশেষকৈ সৰু গাড়ীবিলাক ত' আমি ৰাষ্ট্ৰীয় কাৰ্যপথ প্ৰাধিকৰণলৈ এটাই অনুৰোধ অতি সোনকালে এই ৰাস্তাটোৰ কাম হেৰি আৰম্ভ কৰি ৰাইজৰ যাতায়তৰ উপযোগী কৰি তোলে যেন এইখিনিয়ে হয় হয় যিহ্ন ৰাষ্ট্ৰীয় ঘাইপথসমূহত ব্যৱহাৰ কৰা হয় এইবিলাক এটাও নাই আৰু ইয়াৰ কাৰণেও সৰু সুৰা দুৰ্ঘটনা হৈ থাকে আজিলৈকে ডাঙৰ দুৰ্ঘটনা যদিও হোৱা নাই কিন্তু এনেকুৱা অৱস্থা হৈ থাকিলে যে অনাগত দিনত যে ডাঙৰ দুৰ্ঘটনা নহ'ব ইয়াক আমি নুই কৰিব নোৱাৰি এই তাৰ মাজতে আমি এই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণলৈ এটাই মানে প্ৰশ্ন কৰিব বিচাৰিছোঁ যিটো ঠিকাদাৰী প্ৰতিষ্ঠান চিমপ্লেক্স ইনফ্ৰাষ্ট্ৰাকচাৰ লিমিটেড তেওঁলোকে আমি মানে বাতৰি বা শুনামতে তেওঁলোকে ইয়াৰ পৰা মানে পলায়ন কৰিছে বয় বস্তু লৈ তেওঁলোকে পলায়ন কৰিছে তো অতি সোনকালে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে যাতে বিহুত ব্যৱস্থা গ্ৰহণ কৰি এই ঘাইপথ চোৱাৰ কাম অতি সোনকালে আৰম্ভ কৰি এই অঞ্চলৰ ৰাইজৰ যাতায়তৰ কাৰণে ব্যৱস্থা কৰি দিয়ে যেন ধন্যবাদ আসলে রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে যে নবনি ওয়ান টুয়েটি সেভেন গ্রি রাষ্ট্রীয় ঘাইপথ এয়ার প্রতি গুরুত্ব প্রদান অসমবঙ্গ হীমন্তবর্তী বা উত্তর পূর্ব দোয়ারমুখর শ্রীরাামপুরের পাকলা প্রায় বিশ কিলোমিটার পথ কিন্তু একবারে জরাজীর্ণ অবস্থা পরি আছে একেবারে দুর্যোগপূর্ণ পথ বলে আমি এটা কব লাগবে কারণ বিভিন্ন সময় এই পথ সব দুর্ঘটনা হয়ে আছে ডর ডাঙর গাঁত সৃষ্টি হয়েছে পথর মাঝে মাঝে কোম্পানি অর্থাৎ নির্মাণ প্রতিষ্ঠানে কিছু গাঁতর সৃষ্টি করে থাকে কিন্তু তেনেদরে পরি আছে ঠিক এই গাঁত বা যে কালবহমা নির্মাণ করা হয়ে আসে তার যে সাংকেতিক চিহ্ন এটা দিব লাগে বিপদ চিহ্ন দিব লাগে হ্যাঁ কিন্তু বর্তমান এই পথ পাওয়া নাই যার কারণে স্থানীয় দাবি রাজ্য ঘাইপথ প্রাধিকরণে ঘাইপথর যাতে আরম্ভ হয় বা অতি সালে যাতে নির্মাণ কাম সম্পূর্ণ হয় তার কারণে কিন্তু দাবি জানাইছে কারণ ইতিমধ্যে আমি বাত্র মতে ইয়ার যে নির্মাণের দায়িত্ব থাকা সিমপ্লেক্স কোম্পানি কিন্তু ইয়ারপর পলায়ন করেছে নিজের যুহ সরঞ্জাম আসলে সেই সমূহ কিন্তু কেতিয়া রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে এই পথ সর কাম আরম্ভ করব কিন্তু শঙ্কা বোধ করেছে স্থানীয় রাইজে